নমস্কাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই মঞ্চলৈ আজি আপোনালোক সকলোৰে বাবে এটা ভাল খবৰ কঢ়িয়াই আনিছোঁ যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজতত্ব বিভাগৰ এসমৰ অধ্যাপক আৰু বৰ্তমান সতি সাধনী ৰাজ্যিক বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়া ডাঙৰীয়া আমাৰ মাজত আছে কেৱল প্ৰাধ্যাপক বা উপাচাৰ্য হিচাপেই তেখেতৰ পৰিচয় সীমাবদ্ধ বুলি ক'লে ভুল হ'ব যোৱা তিনিটা দশক ধৰি নিৰলসভাৱে নিৰৱচ্ছিন্নভাৱে সাহিত্যৰ বিভিন্ন ক্ষেত্ৰত গল্প উপন্যাস কবিতা বিভিন্ন ধৰণৰ ৰম্য ৰচনা নাটক গীত এই সকলো দিশত প্ৰায় প্ৰত্যেকটো বিধাত অভূতপূৰ্ব ধৰণে বিস্তৃতভাৱে বৰঙণি আগবঢ়াই তেখেতে অসমীয়া সাহিত্যক ঋণী কৰিছে চহকী কৰিছে আজি আপোনালোকৰ সন্মুখত আমি তেখেতক কিছু কথা পাতিবৰ কাৰণে আমি নিমন্ত্ৰণ জনাই আনিছোঁ নমস্কাৰ জনাইছোঁ আমি জানো যে গল্প হওক উপন্যাস হওক গীত হওক কবিতা হওক আৰু বিপুল সংখ্যক নাটক একাংকিকা আৰু পূৰ্ণাংগ দুয়োটাই এই বিভিন্ন ক্ষেত্ৰত তেখেতৰ অপাৰ বা বিভিন্ন বিপুল বৰঙণি আছে এতিয়া প্ৰথম আমি আপোনাক সুধিব খুজোঁ যে আপুনি কিয় লিখে এই যে গল্প লিখে উপন্যাস লিখে নাটক লিখিছে আপুনি গীত লিখিছে আপুনি আপুনি কিয় লিখে প্ৰকৃতাৰ্থতে মই প্ৰতিটো মুহূৰ্ততে মই মানুহক বিচাৰি ফুৰোঁ হয় মানুহক ভাল পাওঁ হয় আৰু মানুহৰ দৰে সমাজখন গতিকে সেই মানুহবিলাকৰ ব্যক্তিগত জীৱনবিলাকৰ সৌন্দৰ্য আৰু সমাজখনৰ সৌন্দৰ্য সেই সৌন্দৰ্যক মই খুব কাষৰ পৰা অনুধাৱন কৰিব বিচাৰোঁ চাব বিচাৰোঁ আৰু তাৰ বাবে মই সদায় হাতত কলমটো তুলি লওঁ মই তেওঁলোকৰ জীৱনবিলাক খুঁচৰি চোৱাৰ সমাজখনক খুচৰি চোৱাৰ যি আগ্ৰহ তাৰ পৰিণতিস্বৰূপে বা তাৰ ফলশ্ৰুতিতে মই লিখিবৰ বাবে অনুপ্ৰাণিত হ'লোঁ বা আগ্ৰহী হ'লোঁ বুলি ক'ব পৰা যায় আমি সাধাৰণতে যেতিয়া তিনি বন্দোপাধ্যায়ৰ কথা যেতিয়া বেংগলী সাহিত্যত আমি পাওঁ তেতিয়া তাৰাশংকৰ বন্দোপাধ্যায় তেওঁ এটা কথা প্ৰায়ে কৈছিল যে তেওঁ দেখাত অলপ কলা পুৰণি আছিল আৰু সেইকাৰণে তেওঁ কৈছিল যে আমি দেখতে কালো আৰু তাইতো আমাৰ সুবিধা আমি মানুহৰ সঙে মানুহৰ আৰালে আমি খুব সহজে প্ৰৱেশ কৰ্ত মানুহ আমাক সেই চিনে না ঐজন্য় সেইকাৰণে তেওঁ তাৰাশংকৰে কোনোবা গলিত কোনোবা ষ্টেচনত কোনোবা বাছ ষ্টেণ্ডত এই বিভিন্ন ক্ষেত্ৰবিলাকত ধৰক কোনোবা এখন গুমটিৰ কাষত ক'ৰবাত দূৰৰে মানুহৰ কথ কথোপকথনবিলাক শুনিছিল মানুহক লক্ষ্য কৰিছিল আৰু যাৰ কাৰণে আমি হাচুলি বাছে ৰূপ ৰূপকথাত জাতীয় এই বিভিন্ন উপন্যাসবোৰ আমি পাইছোঁ আনন্দ নিকেতন এতিয়া তলস্থও সেইটো কথা কৈছিল যে য়াসনায়া পুলিয়ানাত যেতিয়া তেওঁৰ যিখন জমিদাৰী তাত সেই গছৰ জোপোহাৰ আঁৰত ৰৈ ৰৈ তেওঁ খেতিয়কসকলৰ কথা বতৰাবিলাক শুনিছিল যাৰ কাৰণে আমি আন্নাকাৰ নিনাৰ দৰে উপন্যাস পালোঁ আপুনি কথা মহাৰ নৱৰ পৰা আৰম্ভ কৰি একেবাৰে শেহতীয়ালৈকে ফেচবুকত শকুন্তলালৈকে এই বিপুল সংখ্যক উপন্যাস ৰচনা কৰিছে আপুনি ভাবে নেকি যে এই যে অলপ আগত ক'লে যে মানুহৰ প্ৰতি যিটো টান মানুহক আৱিষ্কাৰৰ যিটো টান এই টানটোৰ মাজত মানুহৰ বাস্তৱক বা সমাজখনৰ বাস্তৱক উলিয়াই অনাৰ এটা টানো থাকে নিশ্চিতভাৱে কাৰণ মই জীৱন জিক্ঞা আৰু জীৱন চেতনাই স্পৰ্শ কৰিব পৰা যিবিলাক কথা বতৰা সেই কথা বতৰাবিলাকক মই সমাজ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আটাইতকৈ গুৰুত্বপূৰ্ণ আধাৰ হিচাপে বিবেচনা কৰোঁ গতিকে মই শৈশৱৰ পৰাই সেই মানুহৰ সেই জিক্ঞাসা আৰু চেতনাৰ স্পৰ্শ কৰিব পৰা যিবিলাক অভ্যাস বা কথা সেই কথাবিলাকক মানে অকল লক্ষ্য কৰাই নহয় খুব জানিবলৈ মই চেষ্টা কৰিছিলোঁ সেইকাৰণে যিবিলাক অভিজ্ঞতা বুটলিছিলোঁ যে মই পথাৰত গৈছিলোঁ হাল বাব গৈছিলোঁ মাটি চহাইছিলোঁ বা নদীৰ লগত ধেমালি কৰিব পাৰিছিলোঁ পানীৰ লগত ধেমালি কৰিছিলোঁ চৰাইৰ লগত মানে আমি গ্ৰাম্য জীৱনৰ যিটো পৰিৱেশ সেই গ্ৰাম্য জীৱনৰ পৰিৱেশতেই আচলতে মানুহৰ মাজত থাকি মানুহৰ বিষয়ে জনাৰ যিটো আগ্ৰহ সেই আগ্ৰহটো বৃদ্ধি হৈছিল আৰু তেতিয়াই মই লক্ষ্য কৰিছিলোঁ যে এই শেহতীয়াকৈ মই প্ৰায়বিলাক গল্পত এই কথাটো মই মানে পৰিস্ফুট হৈছোঁ বুলি বহু সমাজে ক'ব বিচাৰে যে নকলৰ আঁৰত নকল অৰ্থ আঁৰত অৰ্থ মানে সত্য আঁৰত যিটো সত্য মই দেখি থকা কথাবিলাকক কোনোদিন মই ভবা নাই যে এইটোৱেই প্ৰকৃত সত্য কাৰণ আৰু সেইটো প্ৰথম অৱস্থাত বা প্ৰাৰম্ভিক অৱস্থাত হয়তো এইটো অৱচেতন মানে মোৰ মনৰ মাজত কিবা ক্ৰিয়া কৰিছিলে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া মই সমাজ বিজ্ঞানৰ ছাত্ৰ হ'লোঁ যেতিয়া মিছিল ফুকুৰ বা তেলকুৱেল মালোচনীত যিসকলে লিখা মেলা কৰিছিল সেই লিখকসকলৰ যেতিয়া লিখনিবিলাক পঢ়িবলৈ আৰম্ভ কৰিলোঁ বুজিবলৈ আৰম্ভ কৰিলোঁ প্ৰধানতঃ দিছিল ফকু তেখেতৰ পঢ়াৰ পিছতে মই গম পালোঁ যে আৰু এটা এটা বাস্তৱ আমি আৱিষ্কাৰ কৰিবৰ কাৰণে আমি নিজক প্ৰস্তুত কৰিব লাগিব আৰু সেই প্ৰস্তুত কৰিবৰ কাৰণেই একেবাৰে মানুহৰ একেবাৰে সূক্ষ্মৰ পৰা সূক্ষ্ম যিটো চিন্তা বা ভাৱনা বা অভ্যাস সেইবিলাক নিৰীক্ষণ কৰিব পৰাকৈ এটা শক্তি বা এটা প্ৰস্তুতি লাগিব যাক মই মোৰ নিজৰ ভাষাত মই এইটো সদায় নেনো অবজাৰ্ভেশ্যন বুলি কওঁ যে সেই নেনো অবজাৰ্ভেশ্যনৰ যোগেদি মানুহৰ সত্য আৱিষ্কাৰৰ যিটো প্ৰয়াস বা প্ৰচেষ্টা সেইটো মই নিৰলস আৰু নিৰবিচ্ছিন্নভাৱে অব্যাহত ৰখাৰ সদায় এটা মানে চেষ্টা কৰোঁ গতিকে সেইকাৰণে মোৰ গল্পই হওক উপন্যাসেই হওক কবিতাই হওক অটো মানুহক বাদ দি হোৱা নাই গতিকে মানুহৰ সমাজখনক বাদ দি হোৱা নাই কিন্তু যেতিয়াও মই মানুহৰ কথা কৈছোঁ কিন্তু মানুহৰ মই ভিতৰৰ যিটো গহ্বৰ য'ত মই এপিৰেঞ্চত এপিৰেঞ্চতকৈ সদায় এচেঞ্চৰ কথা গুৰুত্ব দিওঁ যে একেবাৰে গহ্বৰত লুকাই থকা যিবিলাক সত্য যিবিলাক কথা সেই কথাবিলাকক গুৰুত্ব দিওঁ তাৰ কাৰণে প্ৰথম অৱস্থাত কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ যেনে মই এবাৰ এটা কথা লিখিছিলোঁ জনমভূমি কাকতত সু বিতৰ্ক হৈছিল যে এটা মানে এটা মানে কি বোমাতকৈ এটা চোমা শ্ৰেষ্ঠ মই কৈছিলোঁ যে এইটো এটা সত্য মই কৈছিলোঁ যে মানুহ স্বাভাৱিক নহয় বাস্তৱ অবাস্তৱ বুলি এখন লিখা প্ৰায় নব্বৈ দশকৰ শেষৰ ফালে লিখিছিলোঁ বহু সমাজৰ চকে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া ক্ৰিয়া প্ৰতিক্ৰিয়া দেখুৱাইছিল মই কৈছোঁ যে মানুহ স্বাভাৱিক নহয় তে মানুহ কেনেকৈ স্বাভাৱিক নহয় বুলি কৈছিলোঁ যে মানুহ যেতিয়াই স্বাভাৱিক হয় তেতিয়াই দেখিবলৈ মানে একদম মেটাৰ লিংকৰ ভাষাত যিটো মানে যিটো যিখিনি কথা বতৰা যিটো মানে অস্থিৰ অৱস্থা এটা দেখা যায় য'ত সেইটো এটা মানে প্ৰত্যক্ষ কৰা হয় তে আমি যিবিলাক কৰি আছো আচলতে আমি এটা ষ্ট্ৰাকচাৰ কৰি আছোঁ আমি এটা সভ্যতা নিৰ্মাণ কৰিব বিচাৰিছোঁ সেই সভ্যতাটো এটা নিৰ্মাণহে এটা ধাৰণা সেই সভ্যতাৰ মাজত আমি পৰিহিত ৰূপত থাকিবৰ কাৰণে আমি নিজক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সাজ পোছাক পিন্ধিছোঁ কথা বতৰাৰ মাজত মানে আমি যিবিলাক আমি নিয়ম নীতিৰ কথা কৈছোঁ ৰীতি নীতি পৰম্পৰাৰ কথা কৈছোঁ সেই কথাবিলাক কৈছোঁ কিন্তু বাস্তৱিকতা আমি স্বাভাৱিক নহয় সেই সেইকাৰণে আমি আমাৰ দৈনন্দিন জীৱনত বা আমাৰ সমাজ জীৱনত আমি যিমানবিলাক ৰীতি নীতি আমি থাকে যিবিলাকে লক্ষ্য কৰা যায় যে আমাক স্বাভাৱিক অৱস্থাৰ পৰা এটা অস্বাভাৱিক অৱস্থাত এটা খুব পৰিহিত ৰূপত উপস্থাপনহে কৰে সেই উপস্থাপনটোত মই কেতিয়াও নাভাবোঁ ইট ইজ এ প্ৰেজেণ্টেশ্যন অফ চেল্ফ মই ভাবোঁ যে ইট ইজ এ প্ৰেজেণ্টেশ্যন অফ ইজে এক্সিষ্টেঞ্চ ইজ এ ফিজিকেল একজিষ্টেঞ্চ সেইকাৰণে এই যিটো উপস্থাপন মানুহৰ যিটো স্বাভাৱিক উপস্থাপন উপস্থাপন কৰিব নোৱাৰাৰ কাৰণে যিমানবিলাক সমস্যা হৈছে সেই সমস্যাবিলাক কিন্তু সমাজৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান সৰুতে আমাৰ উদাহৰণ দ্বৰূপে যে মোৰ যিটো ৰুচি অভিৰুচি মই সেইমতে যেতিয়া কাম কৰিব নোৱাৰিম তেতিয়া ডেফিনেটলি সমাজে মানে অন্যান্য মানুহৰ লগত মোৰ যেতিয়া যিটো সম্পৰ্ক স্থাপন কৰিবলগীয়া হ'ব সেই সম্পৰ্ক স্থাপন কৰাৰ ক্ষেত্ৰত মই ক'ৰবাত উজুতি খাম্বাই বা পিছলি পৰিম ঠিক একেধৰণে নাৰীৰ প্ৰসংগক লৈ যিটো কথা হয় মোৰ কিজানি লিখা মেলাত আপুনি যদি লক্ষ্য কৰে দেখিব যে আশী শতাংশই মই নাৰীৰ সম্পৰ্কে লিখিছোঁ গতিকে এই নাৰী সম্পৰ্কে নাৰীৰ নাৰীৰ মনস্তত্বত কেৱল মাত্ৰ ৰাইট পাৱাৰ এণ্ড প্ৰিভিলেজৰ কথাই মই লিখা নাই মোৰ বাহিৰত মই লিখিছোঁ যে নাৰীৰ যিটো অৱস্থিতি নাৰীৰ নিজৰ কাৰণে কেনেকৈ নিজে প্ৰত্যাহ্বান হৈছে আৰু নাৰীৰ মনৰ মনস্তত্বত সোমাই থকা যিবিলাক উপাদান যিবিলাক উপাদান তেওঁলোকক কোৱা হয় যে সমাজে দিছে পিতৃকে গভৰ্ণেঞ্চে দিছে কিন্তু মূলতঃ কি হ'ল কিন্তু তেওঁলোকৰ লেয়াৰ্ড হৈ লেয়াৰ্ড হৈ আছে যিটো মানে যিটো তেওঁলোকৰ স্থিতিৰ অৱস্থিতি তাৰ লগত কিন্তু আটাইতকৈ ডাঙৰ জড়িত হৈছে তেওঁলোকৰ যিটো সত্য তেওঁলোকে নিজে ঢাকি ৰাখিবলগীয়া হৈছে যে সেই সত্যটো ঢাকি ৰাখিবলৈ যোৱাৰ কাৰণে তেওঁলোকে বহু ক্ষেত্ৰত মানে কি হৈছে তেওঁলোকে স্বাধীনতাৰ পৰা আঁতৰিবলগীয়া হৈছে স্বাধীন হ'ব পৰা নাই ইমান চিপেচন ফৰ্ম ডমিনেশ্যন বুলি কোৱাৰ লগে লগে সেই ডমিনেশ্যন যিটো ধাৰণা সেই ধাৰণাৰ পৰা আঁতৰি আহিব পৰাকৈ যিটো প্ৰস্তুতি তেওঁলোকক দৰকাৰ হয় সেই প্ৰস্তুতিটো কেলৈ কৰিব পৰা নাই তেওঁলোকৰ এক্সিষ্টেঞ্চ বা তেওঁলোকৰ অৱস্থিতিৰ যিটো ষ্ট্ৰাকচাৰত আছে সেই ষ্ট্ৰাকচাৰ আৰু ইটো ষ্ট্ৰাকচাৰৰ মাজত কিন্তু যিটো ভাৰসাম্যতা যিটো বেলেঞ্চ সেই বেলেঞ্চটো নাথাকে গতিকে তেওঁলোকে বহু ক্ষেত্ৰত সত্যটো নিজে ঢাকি ৰাখিবলগীয়া হয় তাৰ কাৰণে বহু সমস্যা তেওঁলোকে নিজেই সন্মুখীন হ'বলগীয়া গতিকে মোৰ গল্প মোৰ কবিতা বা গুৰু উপন্যাস ইভোন মোৰ গানতো বা মোৰ নাটক প্ৰত্যেকখন নাটকতে আপুনি চাব যে সেই মানুহৰ যিবিলাক মানে সমস্যা সেই সমস্যাবিলাকৰ মূল আধাৰটো হ'ল তেওঁলোকে নিজৰ সত্যক নিজেই মানে আৱিষ্কাৰ কৰিব নোৱাৰা বা নিজৰ সত্যটো নিজে খামুচি ধৰিব পাৰে বা নিজৰ মতে নিজৰ যিটো স্বাভাৱিক ছন্দ বা নিজৰ যিটো স্বাভাৱিক কথা সেই স্বাভাৱিক কথা মতে তেওঁলোকে নিজকে উপস্থাপন কৰিব নোৱাৰে আমি দেখিছোঁ যে প্ৰায় প্ৰতিখন উপন্যাসতে আমি দেখোঁ যে আপোনাৰ নেৰেটিভৰ যিটো ষ্ট্ৰাকচাৰ যিটো গাঁথনি অত্যন্ত সাউলীল আপুনি যিখিনি কথা ক'লে এতিয়া যে মানুহৰ যিটো লেয়াৰ্ড বিশেষকৈ নাৰী মনটো যিটো লেয়াৰ্ড অকল নাৰী মন বুলি নহয় আমি দেখোঁ যে আপোনাৰ যিখিনি মুখ্য চৰিত্ৰ এই গোটেই চৰিত্ৰবিলাকৰ যিটো লেয়াৰ্ডবিলাক খান্দাৰ যিটো আপোনাৰ প্ৰয়াস এই নেৰেটিভটো আপোনাৰ অত্যন্ত সাউলীল আপুনি দেখিছোঁ যে সাধাৰণ মানুহ দীক্ষিত পাঠক সকলোকে সমানে আকৃষ্ট কৰিব পৰা এতিয়া কথাটো হ'ল যে এই যে নেৰেটিভৰ এই যিটো আপুনি হাউলীল কৰি ৰখাৰ যিটো আপোনাৰ প্ৰৱণতা তাৰ মাজত অতি সচেতনভাৱে আমি দেখিছোঁ যে আপুনি কিছুমান পৰীক্ষা নিৰীক্ষাও কিন্তু কৰিছে প্ৰায় আৰম্ভণিৰ পৰা দেখিছোঁ যে প্ৰায় প্ৰতিখন উপন্যাসতে ইভেন নাটকতো সচেতনভাৱে আপুনি কিছু সম্পৰীক্ষাত নিজকে নিয়োজিত কৰিছে এই সম্পৰীক্ষাবিলাক ধৰক ইয়াত বিভিন্ন ধৰণৰ ভাৱনাও জড়িত হৈ আছে প্ৰতিটো সম্পৰীক্ষাৰ আঁৰত এটা এটা নিশ্চয় মানসিক কিবা এটা নিশ্চয় ইনটেনশ্যন এটা আছে এই সম্পৰীক্ষাবিলাকৰ বিষয়ে কিবা ক'ব নেকি মই এটা কথা খুব ভালকৈ বুজি পাওঁ যে আমি যিবিলাক কৰি আছোঁ হয় আমি এটা চিষ্টেমত কৰি আছো ন এই যিটো চিষ্টেমত আমি যিবিলাক প্ৰচলিত বা পৰম্পৰাগত আমি যিবিলাক কথা বতৰা হয় মই সদায় এটা কথা লক্ষ্য কৰোঁ যে এই পৰম্পৰাগতাবিলাকেই আচলতে সত্য নহয় একজেক্টলি এই সত্য পৰম্পৰাগতবিলাক সত্য নহয় গতিকে এই সত্য উপস্থাপন কৰিবলৈ যাওঁতে আমি আটাইতকৈ ডাঙৰ কথা যে এটা শব্দ আছে ইংৰাজীত যে লেটেঞ্চি তাৰমানে আমি দুটা কাম কৰিব লাগিব এটা আমি মেন মানে গোটেই পদ্ধতিটো চিষ্টেমটো মেনেজ কৰিব লাগিব সেইটোত আমি সকলো দক্ষ সকলো মানুহে কিন্তু যিটো পেটাৰ্ণৰ লগত মানে বা ছিষ্টেমৰ লগত যিটো টেনচন যিটো মেনেজ কৰিব লাগে টেনশ্যন শব্দটো ক'ত আন কোট মই কেৱল দৃষ্টিৰ শব্দ কৰি ৰাখিব বিচৰা নাই তাৰ যিটো ইণ্ডেক্স মই সেইটো এটা বহল ব্যাপকভাৱত ক'ব বিচাৰিছোঁ যে মানুহৰ একচেপ্টেবিলিটি আৰু এডেপ্টেবিলিটিৰ লগতো জড়িত থাকে গতিকে এই বস্তুটো কিন্তু বৰ জটিল গতিকে সেই জটিল কামটো কৰিবলৈ যাওঁতে কেতিয়াবা কেতিয়াবা কৌশল হয় তাৰমানে যে মই মোৰতো দেউতাকতো আৰু ৰেডিকেলি চেঞ্জ কৰিব নোৱাৰোঁ বা এটা চলি থকা ডাঙৰ এটা মানে এখন প্ৰাচীৰ মই ঘপককৈ সাঁতুৰিয়ে মোৰে ভাঙি কৰি দিব নোৱাৰোঁ কিন্তু মই ক'ৰবাত কিবা কৰি মানে মোৰ বুদ্ধি দেৱতাৰ যোগেদি সহজে মোৰ লাহে লাহে যে তাক মানে এটা যিটো কয় হয় খুব লাহে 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 তেওঁলোকক আকৰ্ষিত কৰি বা তেওঁলোকক বুজাব পৰা কনভিন্স কৰিব পৰা কিবা উপায় আছে নেকি আৰু মই সেই ক্ষেত্ৰত ক'ৰবাৰ ক্ষেত্ৰত মই সফল হৈছোঁ বুলি মই ভাবোঁ মই এটা তাৰ উদাহৰণ দিছোঁ তো মই এখন উপন্যাস লিখিছিলোঁ উপন্যাসখন লিখিছিলোঁ একচুৱেলি এটা প্ৰেম কাহিনীক লৈ যিটো কাহিনীত মই ভাবিছিলোঁ এটা চাইক'লজিকেল এজন শিক্ষক আৰু এজনী ছাত্ৰীৰ মাজত আজি প্ৰেম আৰু সেইটো কমপ্লিটলি মনস্তত মৃত্যুৰ পাছত সময়ত মানে ছাত্ৰীগৰাকীয়ে এদিনৰ কাৰণে মানে তেওঁ মানে পত্নী হ'ব বিচাৰিছিল আৰু এদিনৰ কাৰণে মাত্ৰ গতিকে এই মই ভাবিলোঁ যে এইটোত যদি এটা সাধাৰণ মানুহবিলাকে ভাবিব যে এটা পেন পেনীয়া প্ৰেমৰ কাহিনী বুলি ভাবিব কিন্তু মই যিটো কথা ক'ব বিচাৰিছিলোঁ যিটো মই মনস্তত্বৰ কথা ভাবিছিলোঁ যিটো সত্য কথা ক'ব বিচাৰিছিলোঁ আৰু যিটোৱে নতুন প্ৰজন্মটোক এটা ভাল দিশলৈ আগ্ৰহ হোৱাৰ ক্ষেত্ৰত সহায় কৰিব বুলি ভাবিছিলোঁ সেইটো কিন্তু মই সেই প্ৰেমৰ এখনে মই নোৱাৰিম মই ভাবিলোঁ যে যিটো মোৰ প্ৰাচীৰ আছে বা বৌদ্ধিক যিসকল মানে বা জগতৰ মানুহ তেওঁলোকে ভেনগভ যেতিয়া একেবাৰে প্ৰতিটো মুহূৰ্তই তেওঁ দেখোন অদ্ভুত ধৰণৰ কাম কৰে তেওঁ মৃতদেহ কঢ়িয়াই লৈ ফুৰিছে নদীৰ কাষত কেইগৰাকীমান তিৰোতাই গা ধি আছে তেওঁ লগে লগে মানে তেওঁ কান্ধৰ পৰা এইটো দৌৰ মাৰি দি মৃতদেহ এৰি দি তেওঁ গৈ নদীৰ কাষত গৈ তেওঁ তালৈ গুচি গৈছে দৈনন্দিন জীৱনত তেওঁ দেখিছো যে প্ৰতিটো অগত অস্বাভাৱিক কাহিনীয়ে তেওঁ যে সৃষ্টি কৰিছে এই যি বা এই চিত্ৰমেলাত তেওঁ দেখিছো তেওঁ বা তেওঁ যিবিলাক ছবি আঁকিছে যিবিলাক সৃষ্টি আজিও আজি মানে মন মগজু স্পৰ্শ কৰিছে মন মোহিত কৰিছে গতিকে মই তেতিয়া ভাবিলো যে এটা কাম কৰো তেতিয়া ঘৰৰ যদি কথাবিলাক দুইখন উপন্যাস লগ লগাই পেলাই পোৱা যায় মই এটা সম্পৰ্কে আৰম্ভ কৰিলো যে দুয়োখন আকৌ মই কি কৰিলো নতুনকে লিখিবলৈ আৰম্ভ কৰিলো যে কাহিনী এটাই কিন্তু দুয়োটাই সমান দৰেল এখন চলি যাব তেতিয়া লক্ষীনন্দন বৰাই তেওঁ মেনেজ কৰি মই পঢ়িব দিলে মানে তেওঁ বেটুপাতটো ফালি মোক ক'লে যে মইতো পঢ়িম পাব্লিছ কৰাৰ আগতে গুৱাহাটীত তেওঁ এখন সভাত ক'লে যে উজনিলৈ গ'লো ল'ৰা এটা পালোঁ সাহিত্য চৰ্চা কৰে ছচিয়লজি পঢ়ায় কিন্তু বৰ আচৰিত কাম এটা কৰিলে উপন্যাস এখন পঢ়িলোঁ দেখোন দুখন উপন্যাস দেখোন সি একেলগ কৰি পেলালে মই তেতিয়া বৰ সাহস পালোঁ মই তেতিয়া গম পালোঁ যে এই কথাটোতো মই কাকো কোৱা নাই ক'বলৈও বিচৰা নাই কিন্তু বুজি পালে যে ক'লে তেতিয়া মোক এদিন লগৰ পিছত তেওঁ মোক সুধিলে কামটো কেলে কৰিছিলা তেতিয়া মই কলো যে মই যেতিয়া অকল প্ৰেমৰ কাহিনীটো লিখিলোহেতেন তেতিয়া আপুনিয়ে ক'লেহে যে যুটীয়া বৰ পেন পেনীয়া কাহিনী এটা লিখিছে কিন্তু যেতিয়া এই কাহিনী এটা লগ লাগিলৈ এই বিখ্যাত মানুহজনৰ উদাহৰণ দি দি যে মই কথাটো বুজাবলৈ চেষ্টা কৰিলো তেতিয়া কিন্তু উপন্যাসখন বিক্ৰী হ'ল আৰু তৃতীয় সংস্কৰণকে মোৰ এই কিতাপখন বিক্ৰী হৈ গ'ল নতুন প্ৰজন্ম গতিকে তেনেকুৱা ধৰণৰ সম্পৰ্ক শেহতীয়াকে মই এখন দেউতাক লৈ কিতাপ লিখিব মন গ'ল মই বহুত কথা চিন্তা কৰিলো যে মোৰ দেউতাক লৈ মই যদি এখন কিতাপ লিখো কাৰ কি লাভ হ'ব সমাজৰ কি লাভ হ'ব প্ৰথম চিন্তা মই ভাবিলো যে মোৰ দেউতা দেউতা হৈ থাকিবলৈ ইয়াক যদি মই এটা ইউনিভাৰ্চেলি দেউতাক এজন প্ৰতিকূল ৰূপান্তৰ কৰিব গতিকে সেই সৰু গ্ৰন্থখনত মানে এশজন মানে দেউতাক সন্তান আৰু মানুহৰ মাজত যিটো সম্পৰ্ক আৰু সেই সম্পৰ্কই সেই যিটো মানে সত্য় সেই সত্য়টোক মই দাঙি ন সত্য়টো কি সেইটো বৰ গ্ৰহণযোগ্য নহ'ব কিন্তু ভাল লাগিব কথা কি মোৰ প্ৰায় পাঁচ হাজাৰ মান কপি এতিয়ালৈকে বিক্ৰী হৈছে কিতাপখন আৰু সেই পাঠকসকলে কথাটো বুজি পাইছে মই কৈছোঁ যে আমি মাতৃ গৰ্ভত থাকোঁ ন মাহ আমাক লগত লৈ ফুৰে এইটো সত্য এইটো বিষয়ে উপন্যাস হৈছে গল্প হৈছে সত্য হৈছে কাৰো ডিমত নাই আমাৰ যে এটা সম্পৰ্ক যিটো বন মাতৃ কিন্তু দেউতাকতো মই বিশ্বাস মোৰ কোন দেউতাক আছিল গতিকে এই দেউতাকটো কিন্তু আমি ক'ব নোৱাৰোঁ যে মোৰ সঁচাকৈ দেউতাক আছিল নেকি মই সদায় ভাবি থাকোঁ যে মাকৰ লগত যিটো আত্মীয়তা গঢ়ি তোলে মা শব্দটো বা মাকৰ কিন্তু দেউতাৰ লগত যিটো সম্পৰ্ক এই সম্পৰ্কটো এই কথাটো মই কোনো পোৱা নাই পোৱাও নাই যে ঠিক আছে দেউতাক মাক দেউতাকৰ প্ৰতি দায়বদ্ধ হ'ব লাগে হয় কিন্তু দেউতাকৰ যিটো সম্পৰ্ক এই যে এজন মানুহৰ লগত যিটো ঘনিষ্ঠতা এই সম্পৰ্কটো কেনেকৈ গঢ়ি তোলে তেতিয়া মই এইটো লক্ষ্য কৰিলোঁ মই সমাজত ছাত্ৰ গতিকে তাৰ থিয়ৰিবিলাক মই চাবলৈ যাওঁ মানে তাত ব্যৱহাৰ কৰিবলৈ যাওঁ যে মানুহ এজনৰ লগত এটা সম্পৰ্ক নিৰ্মাণ কৰিবৰ কাৰণে কি কি এলিমেণ্টছে আৰু কি কি মানসিক স্তৰে বা মানসিক স্তৰত থকা উপাদানবিলাকে বেছিকে সহায় কৰিব পাৰে সেই কথাবিলাক লক্ষ্য কৰি গম পালোঁ যে দেউতাকৰ লগত যিটো সম্পৰ্ক গঢ়ি তোলে এজন মানুহে যে এটা সন্তানক মোক যে এজন মানুহে যে এই যে দায়িত্ব ল'লে এইটো সম্পৰ্ক ডাঙৰ এই সম্পৰ্কটো যদি গঢ়ি তুলিব পৰা যায় সমাজৰ মানুহৰ মানুহৰ মাজত কাৰণ দুজন মানুহৰ মাজত কিন্তু হয় হয় এইটো ৰিলেশ্যনশ্বিপ ইন বিটুইন ইণ্ডিভিজুৱেল এণ্ড ইণ্ডিভিজুৱেল ইয়াৰ কাৰণে কিন্তু ইণ্টাৰেকশ্যন এটা ডেভেলপ হৈছে প্ৰথম সেই ইণ্টাৰেকশ্যনটো যদি প্ৰত্যেক মানুহৰ মাজত হয় তেতিয়াহ'লে মই জানো সমাজৰ যিটো সামাজিক জাল গাঁথনি বুলি আমি পঢ়োঁ সমাজখন পৰিহিত ৰূপত নিৰ্মাণ কৰিবৰ কাৰণে মানুহৰ সম্পৰ্কত মই ভাবোঁ যে আটাইতকৈ শক্তিশালী মানে সম্পৰ্কটো দেউতাক আৰু সন্তানৰ হ'ব সেই সম্পৰ্াটো কৰিবৰ কাৰণে মই কি কৰিলোঁ সেই এশজন দেউতাকৰ মানে মই কথা মানে ল'বলৈ আৰম্ভ কৰিম গ্ৰহণ কৰিলে কেতিয়াবা কেতিয়াবা সেই কৌশলটো মই আচলতে গ্ৰহণ কৰিবৰ কাৰণে সম্পৰীক্ষা তাক সম্পৰীক্ষা কৰিছোনে পৰীক্ষা কৰিছো নে এনেধৰণে ঘপককে কৈ দিবৰ কাৰণে হয়তো কঠিন হ'ব কিন্তু নিজে পাঠকে বিচাৰ কৰি চাব কিন্তু মোৰ উদ্দেশ্য কিন্তু সেইটোৱে আপোনাৰ আৰু এখন অতি ইণ্টাৰেষ্টিং উপন্যাস আছিলা গল্প সংকলন এই যিখন গল্প সংকলন এই যে গল্প আপুনি লিখিছে যথেষ্ট সংখ্যক গল্প আপুনি লিখিছে আপোনাৰ গল্পৰ নিৰ্বাচিত গল্পৰ সংকলনো প্ৰকাশিত হৈছে মই আপোনাক এটা সৰু আৰু ইণ্টাৰেষ্টিং প্ৰশ্ন সুধিব খুজিছোঁ যে আপুনি ধৰক মই দুজন গল্পকাৰ আপোনাক দি দিলোঁ এজন ধৰক মই ছমাৰ্চেট মমক দিলোঁ এজন মই চেকভক দিলোঁ এই দুয়োজনৰ মাজত যে আপোনাক ক'লোঁ যে মই দুটা থাক থৈ দিছোঁ মমৰ কিতাপখিনি থৈছোঁ

আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু যে মই আটাইতকৈ ভাবোঁ যে সমাজ চেমৰ গল্পৰ বিষয়বস্তু ছাবজেক্ট মেটাৰ আপুনি মই লক্ষ্য কৰিব সেই ছাবজেক্ট মেটাৰটোৰ যিটো মানে তাৎপৰ্য তাৰ মই মেটাৰফৰ কথা নকওঁ তাৰ ব্যঞ্জনাটোৰ কথা নকওঁ যে তেওঁ কেনেকৈ কি কৰিছে কিন্তু মই প্ৰিফাৰ কৰোঁ বা কৰি আছো আজিলৈকে মই ভাল পাওঁ এইকাৰণে যে এই চমাজেদমৰ প্ৰতিটো গল্প মই দেখোঁ যে বিষয়বস্তুৰ যিটো তাৎপৰ্যপূৰ্ণ এইটোৱে মোক খুব গভীৰভাৱে মানে কৰে কাৰণ মই বিষয়বস্তুক খুব গুৰুত্ব দিওঁ আপোনাৰ মানে আৰু আপুনি চাব আপুনি যে চিমুৰ লেকাৰ কথা কৈছে এইটো গল্প মোৰ ভাল লাগে আপোনাক কৈ যে এই গল্পটো এতিয়ালৈকে প্ৰায় পাঁচ ছটা ভাষালৈ অনুবাদ হৈছে শেহতীয়াকৈ এই গল্পটো পঢ়াৰ পিছত মই বহু বিদেশী মানুহৰ পাঠকৰো মানে ফিডবেক পাইছোঁ এই গল্পটো মই মোক বহুতে প্ৰশ্নও কৰে আনন্দ বৰ্মোদেউ ছাৰ শেহতীয়াকৈ ক'ৰবাত ক'ৰবাত আলোচনী ভালকৈ সমালোচনাও কৰিছে লিখিছোঁ মোৰ এটা কথা হৈছে কি মই এই অলপ কৈছোঁ নকল আৰু নকল যিটো এই বস্তুটোৱে মোক এনি টাইম ক্ৰিয়া কৰি থাকে মানে এনি টাইম কিয় কৰি থাকে যে কিন্তু মানুহৰ সেইটো সাহস নাই যে এই গল্পটোতে যিটো একদম সঁচা কাহিনী এটাক মই লৈছিলোঁ যে মই এদিন বহি আছো এজনী অচিনাকি ছোৱালী মোৰ ওচৰলৈ আহিছিল ছোৱালীজনী আহি মোক কৈছে যে ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ কৈছে আৰু আপোনাৰ ওচৰলৈ আহিবৰ কাৰণে মই পোন্ধৰ দিন ভাবিয়ে আছোঁ অকল মইছোঁ কিয় আহিলা মইতো চিনি পোৱা নাই মোৰ ডিপাৰ্টমেণ্টৰ ষ্টুডেণ্টো নহয় ছোৱালীজনী কৈ কিয় আহিলা তাই ক'লে যে মোক এটা সহায় কৰিব লাগে আৰু আপুনি যদি সহায়টো কৰে তেতিয়াহ'লে মই জীয়াই থাকিম আৰু যদি মই সহায়টো নকৰে তেতিয়াহ'লে মোৰ মৃত্যুৰ বাহিৰে গত্যন্ত মইতো ভয় খালো মইতো কি কথা তেতিয়া ক'লে যে আই এম এম প্ৰেগনেণ্ট তুমি প্ৰেগনেণ্ট মই কি কৰিব লাগে কৈছে কৈছে যে নহয় মোক এতিয়া এবৰচন কৰাব লাগে মোৰ মই এবৰচন কৰাম তুমি যিটো ল'ৰাইৰ লগত তুমি মানে সন্তান জন্ম দিবৰ কাৰণে প্ৰস্তুত হৈছিলা সেই লৈ যাওঁ বোলে সি এছ কে পিছ পলালে আৰু এতিয়া মোৰ মৃত্যুৰ বাহিৰে কোনো গত্যন্ত নাই মোৰ মান সন্মান দুটা আপুনি যদি মোক মানে বচাই দিব পাৰে মই তেতিয়া মই তেতিয়া তেখেতক মইতো সাঁচুৰ কথাটো মই তেতিয়া মই মোৰ পত্নীক কথাটো আলোচনা কৰিলোঁ মই তেতিয়া কথাটো আলোচনা কৰিলোঁ কোৱাৰ পিছত মই সিদ্ধান্ত ললোঁ তাইৰ জীৱন মানুহটোৰ এই মৰেল কথাবিলাক ইম্পৰ্টেণ্ট নে মানুহৰ জীৱনটোৱে আচলতে ইম্পৰ্টেণ্ট হয় মই ভাবিলোঁ ভবাৰ লগে লগে মই তাইক তিনিদিনৰ সময় ল'লোঁ তিনিদিনৰ পাছত মই তাইক মাতি পঠিয়ালোঁ আহিলে আৰু মই সঁচাকৈয়ে সাত দিনৰ পাছত এজন ডক্টৰৰ ওচৰলৈ লৈ গ'লোঁ লৈ গৈ তাইক মই এৱৰ্চন কৰিলোঁ এতিয়া এই যিটো ঘটনা এইটোৱে মোৰ গল্প বিষয়বস্তু তাতোতকৈ ডাঙৰ কথাটো হ'ল মই এজন ডক্টৰৰ ওচৰলৈ যে লৈ গ'লোঁ ডক্টৰজনক মই বহু কথা কৈছোঁ কিন্তু মই এখন কাগজত চহী কৰি দিবলগীয়া হৈছে যে মই এদিনৰ কাৰণে তেওঁ স্বামী এইটো এটা ডাঙৰ সাহস এইটো এটা ডাঙৰ সত্যই হওক এইটো এটা ৰিয়েলিটি বুলি ক'ব লাগিব এদিনৰ কাৰণে মই চামি দ্বিতীয় কথাটো হ'ল এই ঘটনাটোৰ লগত মই একেবাৰে জড়িত নহয় কিন্তু কোনো পৃথিৱীত কোনো মানুহক যোগাৰ বুজাব নোৱাৰোঁ যে মই এই ঘটনাটোৰ লগত কাৰো জড়িত নহয় কিন্তু সেইটো ডাঙৰ প্ৰত্যাহ্বান যে আমি ল'বই লাগিব আচল সত্যটোলৈ আমি যাব লাগিব কিয় এই কামটো কৰি দিলে তাইৰ জীৱনটো বাঢ়ি বাচিব কিন্তু সেই সময়ত মই মনে মনে ভাবি আছোঁ ডক্টৰজনে চাগে মোক মনে মনে ভাবিছে যে ই কিমান বেয়া মানুহ তাৰ লগত থকা নাৰ্ছ দুজনীয়ে কোনোবা এনে এশ বা মানে দহ মাহৰ পাছত এখন বিয়াত মোক লগ পাব লগ পোৱাৰ পাছত ফিচি ফাচাককৈ ক'ব বহুজন ডাঙৰ মানুহ আহিছে কিন্তু আচল চৰিত্ৰটো তেওঁ এইটো এই আচল চৰিত্ৰটো বুলি যে ক'বা আচল মানুহজন এইজন আছিল মই এনেকুৱা কৈছিলোঁ এই বহুত কাহিনী আছে ক'ৰবাততো তেনেকৈ কথা ফুচফুচকৈ কাৰোবাৰ লগত পাতিব এই যে পাতিব এই সত্যটো যিটো এই সত্যটো আৰু মই যিটো কাম কৰিছোঁ সেই সত্যটো আৰু সেই বেলেগ মানুহবিলাকে ভাবি থকা সত্যটো এই গোটেই সত্যকেইটা অনুধাৱন কৰি আচল সত্যটোলৈ যাব পৰা মোৰ যিটো মানে প্ৰয়াস সেইটোৱেই হ'ল মই যে আমি এখন নকল পৃথিৱীত আছোঁ তাৰ আগতো এটা নকল আছে আমি এটা সত্যৰ আছোঁ তাৰো এটা আগত সত্য আছে কিন্তু যেতিয়ালৈকে আমি সত্যটোৰ লগত মোকাবিলা কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি মানুহ ভাল পাব নোৱাৰোঁ সমাজ ভাল পাব গতিকে মই মানুহ ভাল পাওঁ সমাজক ভাল পাওঁ আৰু মানুহ আৰু সমাজক ভাল পোৱাৰ কাৰণে যিকোনো প্ৰত্যাহ্বান যিকোনো ধৰণৰ প্ৰত্যাহ্বান ল'বৰ কাৰণে মই সদায় সাজু থাকোঁ আৰু সেই গল্পটোকে মই লিখিছিলোঁ এই চিমুল আৰু মই দেখিলোঁ যে অকল অসম নহয় ভাৰতৰ নহয় মই দেখিছোঁ বিভিন্ন ধৰণৰ ইভিন মোক ফ্ৰান্সৰ পৰা ৰাউলাপাণ্ডিৰ পৰা বিভিন্ন দেশৰ পৰা ধৰণে যেতিয়া ইংলিছ কিতাপখন মোক পঢ়িলে ছেট অফ চাইলেণ্ট ষ্ট'নত এই গল্পটো সন্নিৱিষ্ট কৰা হৈছে যেতিয়া এই গল্পটো পঢ়িবলৈ আৰম্ভ কৰিলে মোৰলৈ বহুত মেল আহিছে যে এই ধৰণৰ এটা প্ৰচেষ্টা বা প্ৰয়াস বা চিন্তা একবিংশ শতিকাৰত আমাক খুব প্ৰয়োজন হৈছে এতিয়া এই ধৰণৰ যিটো এই নাটকীয় যিটো কথা আমি গোটেই গল্পটোৰ মাজত পাইছোঁ আনকি যিটো সিদ্ধান্ত এই যে বিভিন্ন ষ্টেপ পাৰ হৈ হৈ মুখাৰ আঁৰৰ মুখা বা এই নকলৰ আঁৰৰ নকল এই গোটেইবোৰ পাৰ হৈ হৈ এটা শেষ সিদ্ধান্তলৈ যোৱাৰ যিটো মানে প্ৰয়াস এই যিটো বা এই প্ৰয়াসটোলৈ যোৱাৰ আঁৰৰ যিমানখিনি ড্ৰামেটিক কাৰবাৰ আপোনাৰ নাটকত নাটকৰ প্ৰসংগলৈ আহিছোঁ কাৰণ ভোজন সংখ্যক নাটক আপুনি লিখিছে স্বীকৃত নাট্যকাৰ এতিয়া একাংকিকা বা পূৰ্ণাংগ এই নাটকসমূহত আপুনি এনেকুৱা ধৰণৰ ছেইম কুৱেশ্যনছবিলাক মানৱীয়তাৰ লগত জড়িত মানুহৰ নৈতিকতাৰ লগত জড়িত এই একে ধৰণৰ প্ৰশ্নবিলাকক আপুনি আনিছে ডেফিনেটলি মই নাটক আচলতে কিয় নাটক যেতিয়া মই লিখোঁ নাটক মই কেইবাটাও কথা কওঁ কাৰণ মই ব্ৰেকটিয়ান ষ্টাইলটো মই খুব ভাল পাওঁ একেদৰে মই অলপ আগতে উল্লেখ কৰিছোঁ মেটাল লিংকৰ কথাটো ভাল পাওঁ আৰু একে সময়তে মই ভৱেননাথ শইকীয়াকো ভাল পাওঁ বৰ ইণ্টাৰেষ্টিং গতিকে ভৱেন নাথ শইকীয়া নাটক গল্প বুলি ক'লেও মই বৰ আগ্ৰহ বা মোৰ এটা প্ৰভাৱ থাকে গতিকে গভীৰ প্ৰভাৱ থাকে বুলি কৈছে গতিকে মই যেতিয়া নাটক লিখোঁ মোৰ উদ্দেশ্য বেলেগ হয় মই কেইবাখনো একাংকিকা নাটক লিখিছোঁ য'ত তৃতীয় খিৰিকী ৰাং কুকুৰৰ এনেকুৱা ধৰণৰ তাত প্ৰতীকী ভাৱ হিচাপে মই ধৰিছোঁ সেইকাৰণে তাত চাজেষ্টিভ চেট ল'বলগীয়া হৈছে বা বিভিন্ন ধৰণৰ কলা কৌশল নতুন টেকনিক সেইমতে মই লিখিছোঁ কিন্তু তাতো কিন্তু মানুহৰ কথাই কৈছোঁ কিন্তু মই নাটক যেতিয়া আৰম্ভ কৰিছিলো মোক আচলতে নাটক লিখিবলৈ উৎসাহিত কৰিছিলে ভৰতনাথ শইকীয়া আৰু পৰাগচলীয়া ছাই পৰাগচলীয়া ছাই শিৱসাগৰ নাট্য মন্দিৰত থাকোতে এদিন মোক ক'লে যে তুমি এখন নাটক লিখিবা আমাৰ মানুহ আমাক লৈ লিখিবা বুলি ক'লো এই আমি বুঢ়া তেওঁ বয়সস্থ বহুত বয়সস্থ মানুহে তাতে তাজকেলি তাকে সময় পাৰ কৰে তেওঁলোকে ধুনীয়া ধুনীয়া কথা পাতে মোক ক'লে আমাক লৈ লিখিবা কিন্তু মোৰ সেইটো কিন্তু মোৰ লগে লগে যেতিয়া মই একমাহমান যেতিয়া তেওঁলোকক চালোঁ যে তেওঁলোকৰ প্ৰত্যেকজন মানুহৰে কিন্তু কথাবিলাক বেলেগ বেলেগ গতিকে মই ভাবিলোঁ যে তিনিখন নাটক লিখিম মই প্ৰথম এই ছাৰৰ কাৰণে প্ৰথমখন লিখিলোঁ মই অন্য আবেলি ৰং দুটা প্ৰজন্মৰ মাজত সংঘাত আমেৰিকাত থাকে আমেৰিকা সঁচা কাহিনী তাতে থকা এজন মানুহৰ কাহিনী গতিকে মই দেখিলোঁ সেই যিটো মনস্তত্ব কেনেকৈ বাপেকৰ ওচৰলৈ ঘূৰি আহিলে কি কৰিলে সেইটো এটা ডাঙৰ সংঘাত দ্বিতীয়টো মই চালোঁ তাত এজন মানুহ মই লক্ষ্য কৰিলোঁ যে তেওঁৰ তিনিটা পুতেক আছে মই চৰিত্ৰলৈ তিনিটা আনিছোঁ তেওঁ কেইবাটাও আছিলে বোৱাৰীকেইজনীৰ চৰিত্ৰ বেলেগ বেলেগ এজনী সম্পূৰ্ণৰূপে শাস্ত্ৰীয় সংগীতৰ চৰ্চা কৰি ভাল পায় পৰিশিলিত এগৰাকী মানে খাব লাগে পিন্ধিব লাগে মানে ফূৰ্তি ফাৰ্তা কৰি থাকিব লাগে আৰু এগৰাকীয়ে মানে কি কৰিব লাগে মানে খুব পঢ়িব লাগে কিন্তু সেই তেওঁ দেউতাকৰ হৈছে যে তিনিওটা তিনিটা পুতেককে একেলগে ৰাখিব লাগে বোৱাৰীক গতিকে ইমান নাটক কৰিব লাগে এজনী অহাৰ লগে লগে মানে ডাঙৰজনী অহাৰ লগে লগে সেই শাস্ত্ৰীয় ধৰ্মীয় কথা ক'ব লাগে ইজনী অহাৰ লগে লগে মানে খোৱাই বৈ জীয়াই থাকিব লাগে অভিনয় কৰিব লাগে আৰু সিজনী আহিব লাগিলে পঢ়া শুনা কথা কিন্তু যেতিয়া একেলগে বহি থাকে তেওঁ মানুহজনে এটা মানসিক দণ্ডত মানে তেওঁ চটফটাই থাকে যেতিয়া তেওঁ মৰিলে মৰাৰ আগতে তেওঁ তাত লিখি থৈ গ'ল যে মই ইমান পইচা পাওঁ মোৰ সকামটো এনেকৈ পাতিবলৈ গতিকে এনেকুৱা তেনেকুৱা এনেকুৱা কথা গতিকে এই যিটো তিনিজন তিনিজন মানে মানুহৰ হেৰি এইটোত লৈ এখন নাটক লিখিলোঁ তৃতীয় মই ঘটনাটো দেখিলোঁ তৃতীয় মোৰ তিনিখন নাটক খুব সেই সময়ত জনপ্ৰিয় হৈছে তৃতীয় নাটকখন মই দেখিলোঁ যে নহয় এইখন নাটকত এনেকুৱা ধৰণৰ ঘটা যে ল'ৰাকেইটাই মানে সকাম মৰাৰ পাছত সকাম পাতিবলৈ আশা কাহিনী সদায় বাপেক জীয়াই থকা সময়ত বৃদ্ধাশ্ৰমত থ'ব লাগে সেইটো সেইটো মোৰ প্ৰত্যাহ্বান পিছত মোক যেতিয়া মই বৃদ্ধাশ্ৰমটো নাটকখন বহুত দৰ্শকে প্ৰথম দৰ্শনটো বহুত দৰ্শকে শিৱসাগৰ নাট্যমন্ত্ৰী চাইছে কথাশিল্পী ইমমান চাহ আৰু যোগেন চিতা ছাৰে নাট্যৰ বিষয়ত দুইজনে নামি আহি মোক দুই এনেকে ধৰি এটা কথা কৈছে ইমন ছাৰে ক'লে নাটকখন বৰ ভাল পালোঁ ছাৰ কিন্তু তোমাৰ পৰা আশা কৰা নাছিল মইতো বহুত দেৰি ৰ'লোঁ যে তোমাৰ পৰা আশা কৰা নাছিলোঁ মই কি বুজাব মই ছাৰকৈ সুধিলোগৈ ছাৰে ক'লে যে তুমি বৃদ্ধাশ্ৰম তাই শেষ মানে আমাৰ কাৰণে আটাইতকৈ শেষ মানে ভৰসাৰ থল কৰিলাটো তোমাৰ পৰাটো আমি এইটো আশা কৰা নাছিলোঁ নাটকখন কিন্তু বৰ ভাল হৈছে নাটক হিচাপে তেতিয়া ময়ো চিন্তা কৰিলোঁ হয়তো নকওঁ তেতিয়া মই নাটকখন আকৌ ৰিলাইট কৰিলোঁ কৰি মই এই প্ৰব্লেমটো দিলোঁ যে সকাম পাতিবৰ কাৰণে তহঁতি যিখিনি অভিনয় কৰে এই যে চুৰীয়া পিন্ধিব গাত পাৰিব ডাঙৰ ডাঙৰ মানুহ মাতিব মাছ কিমান খুৱাব মাংসৰ কি হিচাপ কৰিব কিন্তু প্ৰকৃতাৰ্থতে মাক দেউতাকৰ প্ৰতি যিটো দায়বদ্ধ জীয়াই থাকোঁতে যিখিনি সেৱা সেইখিনিৰ পৰা যে মানুহ যে আঁতৰি থাকে এই বিষয়বস্তুটোক লৈ থাকিলে তিনিটা কাহিনী গতিকে সেই কাহিনীখনত মই আচলতে কিয় বৃদ্ধ বয়সক লৈয়ে মই তিনিখন খুব জনপ্ৰিয় নাটক কৰিছিলোঁ আপুনি শুনি ভাল পাব যে প্ৰথমখন নাটক মোৰ প্ৰায় ষাঠিটা প্ৰডাকশ্যন হৈছে অন্য আবেলি ৰং আৰু এটা মোৰ কেইবাটাও নিজৰ ফেষ্টিভেল হৈছে তাতো এই নাটককেইখনে স্থায়ী পাইছে কিন্তু তাৰপিছত আটাইতকৈ মোৰ যিখন জনপ্ৰিয় নাটক গান্ধীজী আহি আছে সেই নাটকখনো মোৰ এই ধৰণৰ কিন্তু তাত মোৰ বিষয়টো অলপ বেলেগ আছিল তাতো মই এটা কথা ক'ব বিচাৰিছে যে গান্ধীক কোনে চিনি পায় গান্ধীক কোনে ৰাখে মোৰ প্ৰশ্নটো হ'ল যে আমি ইমান কাম কৰি আছোঁ গান্ধীজীকে মানে মনত নাই ৰাখিলে আমাক কোনে মনত ৰাখিব কিন্তু গান্ধীজীৰ আদৰ্শটো তথাপিতো যে পিছত যুৱকসকলৰ মাজত গান্ধীবাদটো যে ইমান জনপ্ৰিয় হৈ গ'ল কিয় সেইটো মই থিম কৰিলোঁ যে গান্ধীজীক মই এনেকৈ ধৰণে উপস্থাপন কৰিম যে গান্ধীজী আহি আছে আপোনালোকে ভাবিছে যে গান্ধীক পাহৰিলে কিন্তু মনত ৰাখিব যে গান্ধী আকৌ আহিব সেইটো বস্তু মোৰ মনলৈ আহিলে যে গান্ধীৰ যিটো অহিংসা নীতি গান্ধীৰ যিটো আদৰ্শ যিটো দৰ্শন সেই গোটেই বস্তুবিলাক দেখোন নতুন প্ৰজন্মৰ মাজত সাম্প্ৰতিক সময়ত আটাইতকৈ জনপ্ৰিয় যিবিলাক ইজিমৰ ভিতৰত আছে গান্ধীৰ বাদটো সেই আটাইতকৈ গুৰুত্বপূৰ্ণ য়ংবিলাকৰ মাজত সেই নাটকখনত মই তেনেকৈ গতিকে মোৰ পূৰ্ণাংগ নাটকবিলাকত তেনেকুৱা ধৰণৰ কথাবিলাক আচলতে সমাজক বাদ দি মানুহক বাদ দি বা তেওঁলোকৰ সমস্যাবিলাকক বাদ দি মই কেতিয়াও নাটক লিখা নাই গতিকে সম্ভৱতঃ একাংকিকা নাটক প্ৰায় মই প্ৰায় চল্লিছখনমান লিখিছোঁ আৰু পূৰ্ণাংগ নাটকো প্ৰায় বিছখন বা পঁচিছখনমান পৰিচালনাটোতো আপুনি জৰুৰী পৰিচালনা আচলতে মই কি হয় মই নাটকটো সৰুৰ পৰাই শিকিছিলোঁ আৰু পিছৰ ফালে মই যিহেতু স্ক্ৰিপ্ট লিখিবলৈ আৰম্ভ কৰিছিলোঁ বহুত দূৰদৰ্শনৰ কাৰণে মই প্ৰায় তিনিশতকৈ অধিক মানে আপোনাৰ এইবিলাক এপিচড লিখিছোঁ আৰু কিবা যিখন প্ৰথম অসমৰ যিখন দীঘলীয়া চিৰিয়েল সেই চিৰিয়েলখনৰ যিখন গুৱাহাটী দূৰদৰ্শনৰ সেইখনৰ যিখন চিত্ৰনাট্য দীঘলীয়া বাওনটা খণ্ড তেতিয়া মইয়ে লিখিছিলোঁ আৰু সেই লিখোতে মোক বহুতে তেতিয়া সেই শিৱ ঠাকুৰহেঁতেন কৈছিলে যে এইবোৰ চিৰিয়েলবোৰ কেনেকৈ চলাও পইচা ক'ত পঢ়াব বুলি সুধিছিলে মোক হায়ে কয় যে তোমালোকে কেনেকৈ কৰা সেই দীঘলীয়া চিৰিয়েলটো সেই নাটক সেইবিলাক কৰি থাকোঁতে মই বহুত কথা লক্ষ্য কৰিলোঁ আৰু নাটকৰ কিতাপো পঢ়োঁ অভিনয় মই খুব কৰিছিলোঁ যথেষ্ট ঠাইত মই পুৰস্কাৰো পাইছিলোঁ বেষ্ট সেই অভিনয় মানে এনেকুৱা আমাৰ গাঁৱত মানে ভাওনা যেতিয়া হয় নহয় তেতিয়া মূল যিটো ভাৱ সেইটো বিতৰণ নকৰে ভাওনা তাত মানে এই কাৰণে থৈ দিয়ে যে মোক ভীমৰ বনাব কাৰণে কপা চপা দি বডিটো বনাই লয় কিন্তু অভিনয়টো মোক গাঁৱৰ মানুহে কৰিব দিবই লাগিব গতিকে অভিনয়ৰ প্ৰতি মোৰ এটা দুৰ্বাৰ হেঁপাহ আছে আৰু বহুত অভিনয় কৰিলো আৰু এই কথাবিলাক যেতিয়া কেমেৰাৰ কথা শিকিলোঁ ষ্টেজৰ কথা যেতিয়া অভিজ্ঞতাবিলাক হ'ল মই ভাবিলোঁ যে নিজৰ অবীয়াকৈও যিহেতু ষ্টেজবিলাকৰ সম্পৰ্কে মই জানিলোঁ অভিনয়ৰ বিষয়ে যিটো লাইটিঙৰ বা ডিজাইনিঙৰ কথা যেতিয়া মোৰ অলপ আইডিয়া আছে গতিকে এই গোটেই কথাবিলাকৰ ভাবি দিয়েই দুই এখন নাটক কৰোঁতে যাওঁতে তেতিয়ালৈকে প্ৰায় পোন্ধৰখনমান নাটকে মই ডাইৰেকশ্যন কৰিলোঁগৈ লাষ্টত আৰু মানুহে গ্ৰহণ কৰিলে এতিয়া সময় নোপোৱাৰ কাৰণে কৰিব নোৱাৰা হ'ল আপোনাৰ ডাইৰেকশ্যনৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ নাটক চোৱাৰ কথা মোৰ মনত আছে আৰু মই ভাবোঁ যে অসমীয়া নাট্য সাহিত্যক আপুনি শেহতীয়াকৈ যি ধৰণে সমৃদ্ধ কৰিছে ই আমাৰ সকলোৰে কাৰণে এটা সাংঘাতিক ভাল খবৰ মই ভাবোঁ যে এই ক্ষেত্ৰত আমি আৰু কণ্ট্ৰিবিউচন আপোনাৰ পৰা আমি পাম মোৰ কথাটো হ'ল কি মই এইখিনি মই নাম ল'ব লাগিব ডক্টৰ নগেন শইকীয়া নগেন শইকীয়া ছাৰে এদিন মোক ক'লে যে যদি এটা কথা মন কৰিবা যে আমাৰ নাটক হৈছে খুব নাটক মঞ্চস্থ হৈছে নাট্য সাহিত্যৰ অভাৱ হৈছে গতিকে আমি যদি কিবা নাটকৰ এটা টেক্স যদি ক্লাছত পঢ়োৱাবলগীয়া হয় বা যদি আমি ল'ৰা ছোৱালীক পঢ়োৱাবলগীয়া হয় তেতিয়া পাত নাইকিয়া হৈ থাকিলে আমি আগৰ কেইখনকে পঢ়াই থাকিবলগীয়া হৈছে গতিকে সেই একেখিনি বস্তুকে আমি পঢ়াই আছো পঢ়াই থাকিম কিন্তু নতুন পাটবিলাক কেলৈ নাইকিয়া হৈছে কাৰণ আজিকালি ষ্টেজত নাটক লিখে ৱৰ্কশ্বপবিলাক হয় সেইটো এতিয়া ডাইৰেক্টৰ স্ক্ৰীপ্ট পাৰফৰ্মেঞ্চ বেচ স্ক্ৰীপ্ট এইটো কোৱা হয় আজিকালি ৱৰ্ড এটা দিছে দ্য ডাইৰেক্টৰ স্ক্ৰীপ্ট ডাইৰেক্টৰ স্ক্ৰীপ্ট এটা বনাব তাতেই মানে ইনষ্টেণ্টলি যিকেইটা ল'ৰা ছোৱালীয়ে ৱৰ্কশ্বপত মানে ভাগ লৈছিলে কেনেকুৱা কেনেকুৱা কেৰেক্টাৰৰ কাৰণে তেওঁলোক উপযুক্ত হ'ব বা সেই পৰিৱেশত কেনেকুৱা এখন নাটক কৰিলে ভাল হ'ব আৰু যিহেতু তাৰ লগত আকৌ কেতিয়াবা কেতিয়াবা বা পৰীক্ষাৰ কথা একজামিনেশ্যন প্ৰচিডিউতা জড়িত থাকে গতিকে তাত এক্সামিনেশ্যন পইচা নাটকৰ বিষয়বস্তু সম্পৰ্কে জ্ঞান দিবৰ কাৰণে বা ল'ৰা ছোৱালীক জনাবৰ কাৰণে নতুন কিবা থিয়ৰিটিকেল কথা কিছুমান জনা বুজাবৰ কাৰণে কিছু কাম কৰিবলগীয়া হয় শব্দ সংযনে হওক বা চিত্ৰনাট্যৰ চিত্ৰ ৰূপ দিয়া চৰিত্ৰ নিৰ্মাণ কৰা এই কথাবিলাক আহে গতিকে তাত টেক্স নাথাকে গতিকে সেইকাৰণে আজিৰ তাৰিখত আপুনি মন কৰিব মোৰে বহুকেইখন নাটক বিশ্ববিদ্যালয়ত কেইবাখনো বিশ্ববিদ্যালয় বা অট'নমাছ স্কুল মানে কলেজৰ কলেজত তাত পিছত পঢ়ুৱাই কিন্তু সেই নগেন শইকীয়াই যেতিয়া মোক ক'লে যে নাই তুমি লিখিবা সেইকাৰণে মই বহু ক্ষেত্ৰত নাটকত বহুত সংলাপ দিওঁ মই বহুত সংলাপ দিওঁ কিন্তু প্ৰকৃততে যেতিয়া মই নাটকখন কৰাৰ প্ৰয়োজনত মই সেইবিলাক সংলাপ বিভাগ ব্যৱহাৰো নকৰোঁ বা তলত মই লিখিও থৈছোঁ যে নাটকখনত অপ্ৰয়োজনীয় বা অভাৱ বা অপ্ৰয়োজনীয় বা প্ৰয়োজন নোহোৱা বুলি যদি আপোনালোকে অনুভৱ কৰে ডাইৰেক্টৰে নিজৰ ববীয়াকৈ মানে পাৰ্ফৰ্মেঞ্চৰ কাৰণে আপুনি মানে চাইন চিম্বল আৰু মানে জেচাৰৰ জৰিয়তেই মোৰ শব্দবিলাকক দাঙি ধৰিলে মই সুখী হওঁ মই লিখি থৈছোঁ মোৰ শব্দবিলাক আপোনালোকে ব্যৱহাৰ কৰা নাই আপোনালোকে জেচা ব্যৱহাৰ কৰক চাইন কৰক চিম্বল কৰক ফেচিয়েল এক্সপ্ৰেছন কৰক কিন্তু মোৰ শব্দবিলাকত থকা অৰ্থবিলাক তাৰ ফল আপোনালোকে উপস্থাপন কৰক কথাটো পাতি থাকিবলৈ মনে যায় আমি বহুত কথা ইতিমধ্যে পাতিলোঁ মই আৰু এটা কথা আপোনাৰ পৰা জানিব খোজোঁ যে গীত আৰু কবিতা এই ক্ষেত্ৰতো আপোনাৰ সাংঘাতিক বৰঙণি এতিয়া কবিতা আৰু গীতৰ এই ক্ষেত্ৰখনত আপুনি এইটো বাকী গল্প উপন্যাস বা বিভিন্ন গদ্য সাহিত্য এইবিলাকৰ পৰা ফালৰি কাটি আমি কবিতা আৰু গীতক আটাইতকৈ সূক্ষ্মতম কলা বুলি আমি কওঁ এই দিশটোত আপোনাৰ অকণমান আমি জানিবলৈ ইচ্ছা কৰোঁ আচলতে কি হয় মই সৰুতে মানে এবাৰ পৰাগচলিহাৰ চাৰিশ বছৰ সময়ত মই মানে অভিনয় কৰিবলৈ বিচাৰিলোঁ পৰাগচলিহাই মোক নিদিলে মই তেখেতে ক'লে যে মই গানকে গাম তেখেতে ক'লে তই কি গান গাবি ধেমালি কয় মই সৰু ল'ৰাই মই বুজিছোঁ মই গান লিখোঁ নহয় অঁ তেতিয়াহ'লে তই ভূপেন হাজৰিকা শুনাবি মই ট্ৰিবিউনত লিখিছিলোঁ তই ভূপেন হাজৰিকা আৰু মই সৰুৰ পৰাই দুৰ্দান্ত সাহসেই আৰু যিটো মানে কথা ভাবোঁ মই কৰোঁৱেই মই নিজৰ পৰালৈ আহিলোঁ আৰু মোৰ পৰা ঘৰলৈ ঘৰলৈ আহি পিনি মই কেনেকৈ লগ কয় মই তেতিয়া জাষ্ট ছিক্সৰ পৰা ছেভেনলৈ পাইছোঁ অ ন ছেভেনৰ পৰা এইটলে পাইছোঁ এইট ক্লাছ এইটলে পাইছোঁ নিজৰ পৰালৈ আহিলোঁ ভূপেন হাজৰিকাই তেতিয়া মানে বিচনাখনত পেপাৰ পঢ়ে তেনেকৈ টুপীটো খুলি লয় আৰু মই সিহঁতৰ ভতিজাক সিহঁতৰ লগত চিনি পাওঁ বাবৰি সিহঁতক ততহঁতক ইতহঁতে মোৰ এটা মানে মোৰ পৰিয়ালৰ মানুহ আছে ওচৰতে নিজৰ পৰা তেনেকৈ গৈ মই ভূপেন হাজৰিকাক ক'লো ক'লে মোক আকৌ ভানুৰ ভাগিনীক বুলি কয় ক ভানুৰ ভাগিনীক তোৰ ভালনে মই বোলো ভাল কিয় আহিলি মই বোলো এই মই গান লিখো নহয় আজিকালি শুনাবলৈ আহিলোঁ তই কি গান লিখ মোক শুনিলে কিন্তু মই সৰু ল'ৰা কৈছো মই গান লিখিছোঁ কেনেকৈ লিখা মই যে আপোনালোকে খি যে গা মই লগালে গাই দিলোঁ গুম গুমনি আকাশ গাজনি টাইম বম দিয়ে এই নগাৰ জাননী বৰ বৰ নগাৰ বৰ বৰ চিনা হিমালয় ভাৰতৰ প্ৰথম সীমা চমক্কৰে বিজুলীয়ে দেখা দিলে টাইম বোম গুৰি অসমত দিলে চন্দে চন্দে জ্বলি উঠে একোৰা দাবাক নি সেই দাবাগ নিয়ে পুৰি মাৰে মোৰেই হৃদয়খনি মোৰ জীৱনৰ মোৰেই কবিতা ময়ে পাঠক হ'ম মই হেনো বৰ দুৰ্ভগীয়া ভগৱান লগে লগে উঠিলে নহয় তই নৱকান্ত বৰুৱাক চিনি পাইছ নে নাই মই বোলে তই এইবোৰ এইটো চন্দে চন্দে দাবাগ্নি মানে কি মইতো বন জুই তই এই যে ইমান জটিল এই বস্তুবিলাক তই কত পালি মইতো দৃষ্টি লিখিছো কৈছা নাই তোৰ বয়স তই গান চৰ্চা কৰিবি গান লিখিবি কিন্তু তোৰ বয়সত তই এইটো বৈ মোক খুব ধুনীয়াকে বুজাই দিলে কিন্তু খং দেউতা ধেমেলিয় মই খুব প্ৰভাৱিত হ'ল ভাবিলোঁ যে গান লিখিম কিন্তু নকওঁ তেতিয়া মই বহুত গান লিখিলো যায় কিন্তু মই এই যে ভূপেন তেতিয়া যে কবিতা বিৰাট ভাল পাওঁ মই কবিতা পঢ়ো মুঠতে বিশেষকৈ ৰবাৰ্ট বাৰুনিঙৰ কবিতা মোৰ বিৰাট প্ৰিয় মানে ইভোন মানে থমাছ সুদৰ কবিতা ব্ৰিজৱ ছাই মই মানে নাট্য ৰূপ দিবৰ কাৰণে চেষ্টা কৰিছোঁ গল্প লিখিছোঁ তাৰ ওপৰত কেতিয়াবা চাৰিটামান ব্ৰিজৱ ছাই গল্পটোক কবিতাটোক লৈ মই চাৰিটা গল্প লিখিছোঁ তাৰপিছতে মই যেতিয়া সেই মানে হেৰিটো কবিতা লিখি আছোঁ আৰু এদিন হিৰভট্ট আমাৰ ঘৰত থাকিবলৈ গ'ল তেওঁক চাৰ্কিট হাউচত ৰাখিছে ডি চি কিবা এটা অনুষ্ঠানত তেওঁ ক'লে নাথাকে মই জ্যোতিৰ ঘৰত থাকিম গাঁৱৰ ঘৰত আমাৰ ঘৰলৈ গ'ল গোটেই ৰাতি হোৱা নাই শৰাইঘাটৰ প্ৰেছৰ মালিক যোগেশদাৰ লগত শিৰভট্টক মই বৰ বাহাদি মাৰি কৰোঁ ময়ো মাজে মাজে কবিতা লিখোঁ নহয় তাৰপিছত গতিকে মই কবিতাখিনি তেওঁক দিবলৈহে পালোঁ তে কবিতা নপঢ়িলে তেওঁ লিখিলে যে তই কোনোদিন কবিতা নিলিখিবি ৰাতি দুই বজাক আহিম তেতিয়া মইতো কি কৰিম তই গদ্য লিখিবি নাটক লিখিবি প্ৰবন্ধ লিখিবি কবিতাটোৰ নহয় কৈ তেনে আকৌ খুব হাঁহিছে কবিতা তই নিলিখিবি মোক কৈছে তাৰপিছত গ'ল ৰাতিপুৱা মই আকৌ সুধিলোঁ যে কবিতা মোক কেলে তই মই থাকিলে যে তই আৰু কবিতা নিলিখিবি আৰু গোটেই যাত্ৰাটোত মোৰ ওপৰত আহিবলৈ গোটেই অকল তেওঁ মোক সেইটোৱে কৈ থল কবিতাখিবি মই কৈছে কি জীয়াই থাকিব নালাগে নেকি কবিতা নিলিখিবি তই মই সেইদিনাখন কবিতা লিখিবলৈ নিজৰ নামত বাদ দিলো গতিকে মই কবিতা লিখি লিখা বুলি মই সেইকাৰণে ক'ব নোৱাৰো কিন্তু মই কবিতা প্ৰেম আৰু যদি কিবা লিখিবলৈ মন যায় মই এনেই লিখোঁ যাতে শীৰ ভট্ট য'তে থাকে তোৰ পৰাই গম পায় যে ইটো কবিতা লিখা নাই মানে মোৰ কবিতাটো আচলতে মোৰ স্বতঃস্ফুত মই মানে আপুনি বিশ্বাস কৰোঁ মোৰ কবিতাবিলাক এনেকুৱা হয় এক মাহত কেতিয়াবা মই দুটাহে লাইন ওলাই মানে ভাবে যে খুব ঘৰ ঘৰত কবিতা লিখে নেকি আচলতে নহয় কথাটো মোৰ এনেকুৱা হয় মই এনেকুৱা গৈ থাকোঁ গৈ থাকোঁ নদীৰ কাষত যদি বহি থাকোঁ কিবা এটা যদি মোৰ দৃশ্যতাই যদি মোৰ চিত্ৰকল্পটাই যদি মোক তাত অলংকাৰ বা উপমাৰ প্ৰসংগটো পিছত আহিব কিন্তু সেইটোকে মই মানে ক'ৰবাত লিখি থৈ দিওঁ কেতিয়াবা এনেকুৱা হয় যে চাৰি বছৰ আগৰ এটা লাইন চাৰি বছৰ পাছত মোৰ এটা কবিতা হৈছে আৰু সেইটো মই ক'তো নেলেখোঁ মই আজিকালি কি কৰোঁ মোবাইলত লিখিবলৈ আৰম্ভ কৰোঁ যদি কিবা এটা হৈ থাক কিন্তু চিত্ৰখন বহুত আগৰ হ'ব আৰু এটা কথা মই আচৰিত যেতিয়া দেখোঁ যে আপুনি ধাৰাবাহিক উপন্যাসো লিখি আছে আৰু আপুনি অসম আদিত্যৰ দৰে কাকতত সদায় দেওবাৰে অতি মানে নিজা কলমো আপুনি অতি নিয়মিতভাৱে লিখি আছে আৰু একে সময়তে আপুনি আপোনাৰ যিখিনি একাডেমিক ফিল্ডত ছ'চিয়লজিৰ লগত জড়িত ফেমিনিজিমৰ পৰা আৰম্ভ কৰি আপুনি সকলো ক্ষেত্ৰতে জেণ্ডাৰ ষ্টাডি যোৱাটো বহুতখিনি কাম কৰি আছে আৰু একে সময়তে আপুনি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্বটো আছে মই সদায় আপোনাক এই কথাটো সুধিব খোজোঁ যে আপুনি সময় ক'ত পায় উপাচাৰ্যৰ ই ভীষণ ব্যস্ততা তাৰ মাজত আপোনাৰ এই বিভিন্ন ধৰণৰ একাডেমিক যিবিলাক ইছ্যুজ এই গোটেইবিলাকৰ মাজত আপুনি সময় কেনেকৈ মেনেজ কৰোঁ মই আচলতে ইণ্টাৰভিউটো যেতিয়া পাঞ্জিত ভৰাই ল'ব বুলি গম পালে মই ভাবিছিলোঁ যে এই প্ৰশ্নটো মোক সুধিব আৰু মই লগে লগে সিদ্ধান্ত কৰি যে উত্তৰটো নিদিব কেলৈ আজি কিছুদিনৰ আগতে মই উত্তৰটো মানে আকৌ এটা মোৰ নিবন্ধত বগা জলঙাত লিখি নি মই তলত লিখিছোঁ যে এই কথাখিনি পাঞ্জিত ভৰাৰ কাৰণে তলত হয়তো এই সপ্তাহত বা নেক্সট সপ্তাহত ওলাব সেইটোৱে ওলাব তলত লিখা আছে যে এই গোটেই কথাখিনি মই প্ৰাণজিত বৰাৰ কাৰণে লিখিলোঁ মই লিখি থৈ আহিছোঁ আচলতে কথাটো কি হয় মই এটা কথা সদায় বিশ্বাস কৰোঁ মানুহ কোনো মানুহ ব্যস্ত নহয় আমি আচলতে ভাও ধৰোঁ আচলতে আমি একো নকৰোঁ আজিৰ দিনটোত মই কি কৰিলোঁ বুলি ভাবিলে আচলতে একোৱেই নহওঁ কাপোৰ পিন্ধি থাকোঁ খোজকাঢ়ো ইটো যাওঁ মানুহক কওঁ মানুহক মানে কওঁ মোৰ সময় নাই বুলি মই তেনে কোনো মানুহক আজিলৈকে সময় নাই বুলি নকওঁ মই যিমান ব্যস্ত হৈ থাকোঁ ৰাতি বাৰ বজাত যদি মানুহে কয় যে আপোনাক মই লগ পাব পাৰোঁনে মই কওঁ যে নোৱাৰিবা কিয় আছোতি আহা আচলতে আমি চবেই কিমান কাম কৰিছোনো এই মনত পাছ ছেক্সপিয়ৰৰ দৰেতো কাম কৰা নাই আমিতো ছেক্সপিয়ৰতে কৰা নাই কলডিছ বা বাইৰেনৰ দৰেতো আমি কাম কৰা নাই সমাজ চদমৰ কথা যে কৈ গ'লে বা ক এই যে কৈ কৰা নাই আমি সেই মানুহবিলাকে বিখ্যাত বিখ্যাত কথা কথাবিলাক মই এই লিখিছোঁ কিছুমান আগতে কিংলিয়ৰৰৰ জীয়েকৰ বুলি এটা মানে নিবন্ধ লৈছে যে কিংলিয়ৰৰ মানে নাটকখনৰ জীয়েকৰ মানে চৰিত্ৰ তিয়া থাকি যদি জীয়েকৰ মাজত যে এজনীয়ে অঁ মই এইবিলাক কথা ভাবি থাকোঁ যে মানুহৰ পঢ়িবলৈও ধেৰ সময় তিনিশ পয়ষষ্ঠি দিনত দিনটোত ইমান ঘণ্টা থাকে গতিকে আমি খালি কেনেকুৱা ধৰণৰ আমি সময় নাই বুলি কেনেকুৱা খালি মই এটা কথা বিশ্বাস কৰোঁ ৰুল টেকিং প্লেয়িং এণ্ড ৰোল টেকিং এইটো সদায় মেনেজমেণ্ট কৰিব পৰা যায় সেইকাৰণে মই সদায় কি কৰোঁ ৰোল প্লেয়িং আৰু ৰোল টেকিং মই খুব প্ৰফেচনেল মই যেতিয়া মই পত্নীৰ লগত থাকোঁ তেতিয়া মই এজন স্বামী মই ভাবোঁ যে সেই সময়ত মই মোৰ স্বামীৰ দায়িত্ব কৰিব লাগে মই যেতিয়া সন্তানটোৰ লগত যেতিয়া মই গৈ মই ভাবোঁ যে মই পিতৃ মই যদি পিতৃ হ'ব নোৱাৰোঁ ভাল পিতৃ মই এজন সাহিত্যিক হৈ লাভ নাই অধ্যাপক হৈ লাভ নাই পিতৃ মই যেতিয়া মোৰ মা দেউতাৰ লগত থাকোঁ যে পুত্ৰ যদি মই মোৰ মাক পাহৰি যাওঁ মই লিখা মেলাৰ কাৰণে তেতিয়া মোৰ অস্তিত্বটো কয় মইতো মুখা পিন্ধা লিখিয়া হ'ব মোৰ যদি ককাই ভাইখিনিক মোৰ লগৰ বন্ধু বান্ধৱ বান্ধৱখিনিক এই যিটো মানে সময় সেইকাৰণে মই কি কৰোঁ সদায় নিৰ্দিষ্ট সময় মই ঠিক কৰোঁ যে এই দুঘণ্টা মই শচু পঢ়িম অকল এই এক ঘণ্টা মই লিখিম এইখিনি মই গল্প কৰিম এইখিনি কবিতা গতিকে মোৰ সেইকাৰণে ঘৰটো যদি আপুনি যায় তেতিয়াহ'লে মোৰ কেইবাখনো ডায়েৰী পাব ডায়েৰীবিলাকৰ ওপৰত লিখা থাকে সময় লিখা থাকে তালৈ উপন্যাস বুলি লিখা যায় মোৰ যেতিয়া উপন্যাস লিখিব মন যায় তাল তালৈ যাম সেই মানে মই আৰু বেলেগ কথাই একো নাভাবোঁ যেতিয়া গল্প লিখিবলৈ মন যায় গল্প মই আজি বহুত দিন গল্প লিখা নাই কাৰণ মই গল্প লিখিব পৰা নাই কাৰণ সেই ডায়েৰীখনে মোৰ মাতি আছে কিন্তু মই যাব পৰা নাই কবিতাখন একেবাৰে ওচৰত থাকে তাতে কবিতা নাটক হ'লে নাটক ওচৰলৈ যাব পৰা নাই কাৰণ মোৰ মই সেইভাগে প্ৰস্তুত হ'ব পৰা নাই নিবন্ধটো মই যিহেতু মই কিতাপ পত্ৰ পঢ়ি থাকোঁ গতিকে কিতাপ পত্ৰ পঢ়ি থকাৰ কাৰণে সেই কথাখিনিকে মই খালী মই নিজৰ ষ্টাইলত নিজৰ প্ৰাসংগিক কৰি তুলিবলৈ মই মাত্ৰ চেষ্টা কৰোঁ মই ভাবোঁ যে মানুহ এই যে ব্যস্ত বুলি যে কয় এইটো এক প্ৰকাৰ ভণ্ডামী বুলি ভাবোঁ ইগ' যে মোৰ এটা সময় কিহৰ সময় নাই এই যে কয় যে মানে মই এতিয়া উপাচাৰ্য আৰু উপাচাৰ্যৰ মোৰ দায়িত্ব কি পালন কৰে মই অলপ আগতে মই অলপতে ইউনিভাৰ্চিটি কাম কৰিছো আজিকালিৰ যুগত কাম কৰিব পৰাটো মাধ্যমবিলাক আছে গতিকে আৰু মানুহ মানুহৰ লগত সম্পৰ্কটো ঠিক হৈ থাকিব লাগিব যে মোৰ ওপৰত বিশ্বাস ৰাখি মোৰ কাষত থকা মানুহজনে কাম কৰিব লাগিব মানুহৰ লগত যেতিয়া থাকিব এইবিলাক ভাল লাগে মই আজি কেইদিনমান আগত এটা কাহিনী কওঁ ভাল লাগিব মানে মোৰ ঘৰত মানে এটা ভোজ হৈছে ৰাতি মানে ভোজটো দুটা ভাগ ভকতে এটা ভোজ খাব আৰু অন্যান্য মানুহবিলাকৰ কাৰণে বেলেগে ভাগ ৰান্ধিছে এই ভকতে যিসকলে চুৰিয়া পিন্ধি আনি আছে এজন মানুহে মানে পকা চুৰি ভোজ ৰান্ধি আছে আৰু মই যেতিয়া সেইবিলাক অহা যোৱা কৰোঁ আপুনি মোক বাৰে বাৰে মানে সেইডালে হাতাখানে মাৰিবলৈ যায় খেতি খেদি যায় মইতো ভাইচ চান্সেলৰ তো মোক খেতি খেদি যায় মই এনেকৈ চাওঁ মই দাদাক ক'লো যে মানুহজনৰ কিবা অসুবিধা আছে নেকি যে বাৰে বাৰে যে মোক খেদি কেইদিয়ে তেনেকৈ মাৰিবলৈ যে আকৌ ঘূৰি আহে আকৌ এবাৰ খেদি যায় তেতিয়া ক'লে যে তোৰ লগত একেলগে পঢ়া লোৱাটো নোৱাৰি যে আমুক নহয় জানো তেতিয়া মই ক'লোঁগৈ যে এই তই আমুক নেকি সি তেতিয়া সেইডাল থৈ তাত দেখিছো তাৰ গোটেই চকু পানী তাক মই গম মাৰি ধৰিলো ত মই কৈছোঁ তই মোক যে মাৰিবলৈ বিচাৰি ন মই মোৰ এটা বিশ্বাস আছে তই যিমান ডাঙৰ মানুহ নহয় তাৰমানে মই মাৰিবলৈ গলেও তই একো নকবাৰ মানে এই কামটো চবেই নকৰে এজনৰ মানুহৰ মগজত যদি সি মানসিকভাৱে তেতিয়াহ'লে সি কৰিব আৰু ইজন একেবাৰে অন্তংগ হব লাগিব যেনেকে মোৰ মা দেউতাই মোক চৰ পাৰিব পাৰিম বন্ধুজনে চৰ মানে সেই বন্ধুজনো ক'ব পাৰিব তোক চৰিয়াম দে এতিয়া গালি পাৰিম দিয়ে এই দুটা প্ৰকৃত মানে দুয়োটাই মোৰ আপোন গতিকে যিজন মানুহ অস্বাভাৱিক মানুহ সেই মানুহজনক মই কেতিয়াও তেখেতক বেয়া পাব নালাগিব খেলি যাব নালাগিব তেওঁ স্বাভাৱিক স্বাভাৱিক হ'লেতো নকৰিলেহেঁতেন চেন্স নাই আৰু ইজনৰ চেঞ্চ আছে গতিকে যিজন চেঞ্চ আছে মানে সি মোৰ অতি ক্ল'জ হ'ব লাগিব নিকট হ'ব লাগিব গতিকে সেইখিনি কথাক লৈয়ে সেইদিনাখিনি মানুহবিলাক গুচি গ'ল মই পিছদিনাখন সেইটো কথাকে লিখিলোঁ সেই যিটো সম্পৰ্ক মোৰ এটা লিখাৰ শ্বাহি গ'ল হয় হয় সময়টো ওলাই গুচি গ'ল হয় নে গতিকে এই যে ব্যস্ততাটো গতিকে মই মানে বৰ সততাৰে বাৰু ক'ব পাৰোঁ যে মই মানুহটো মোৰ সময় ধেৰ মোৰ ইমানেই সময় মই ভাবোঁ যে মোৰ মানে কামহে নাই মোৰ আৰু কৰিব পৰা মোৰ মানসিক প্ৰস্তুতিটোহে অভাৱ যে একোটো কৰা নাই হয়নে নহয় আজি আৰু শিকিছোঁ আপুনি এই যে টেক্সখন চাবচোন ৰামায়ণ আৰু মহাভাৰত লিখা কথাটো মই কেতিয়াবা ভাবোঁ শংকৰদেৱৰ কথা মই ভাবোঁ এই এই যে মানুহবিলাকে যে লিখি থৈ গৈছে আমাৰ পৌৰাণিক সাহিত্যবিলাক ইমান দীঘল দীঘল যে মানে কবিতাবিলাক আৰু এপিক্সবিলাক হয় এইবিলাক কথাবিলাক এইবিলাক লিখোঁতে তেওঁলোক তেওঁলোকৰ কি সময় নাছিল নেকি তেওঁলোকৰ কি হেৰি নাছিল নেকি চবৰে গতিকে ব্যস্ততা মানে আৰু মেনেজমেণ্ট গতিকে এই মানুহবিলাকে যে কয় যে মই বৰ ব্যস্ত হৈ আছোঁ দেই বুলি কয় মই তেতিয়াইও গম পাওঁ যে এই মানুহজনে এটা এটা ভন নামী বাঢ়ি পেলাই একো হ'ব নোৱাৰে বহুত বহুত ভাল লাগিল আৰু কথা পাতিবলৈ মন আছিল কিন্তু সময় যিহেতু কম আৰু আপুনিও এঠাইলৈ যাব লাগিব গতিকে আমি আপোনাক অনিচ্ছা স্বত্বেও আজি বিদায় জনাবলগীয়া হৈছে আৰু আমি লগ পাম আৰু আমি কথা পাতিম আৰু আমাক এইখিনি সময় দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু ভাবিছোঁ যে অসমীয়া সাহিত্যই অসমীয়া সমাজে অসমীয়া জাতিটোৱে আপোনাৰ পৰা আগন্তুক যিখিনি দিন এই দিনবিলাকত আৰু বহুত বৰঙণি লাভ কৰিব তাৰ বাবে ভগৱানে আপোনাক পৰমায়ু প্ৰদান কৰক ইয়াকে কামনা কৰিছোঁ ছাৰ ময়ো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এইখিনি সুবিধা দিয়াৰ কাৰণে আচলতে এই শিক্ষানুষ্ঠানটো নিজৰে আমাৰ আমিও এটা অংশীদাৰ বুলি ভাবি লওঁ গতিকে আপোনালোকৰ লেখীয়া এজন সাহিত্যিক বা গুণিকানী মানুহৰ লগত আমি এনেকৈ আন্তঃভাৱ ক্ৰিয়া কৰিবলৈ পালোঁ আদান প্ৰদান কৰিবলৈ পালোঁ এইটো মোৰ কাৰণে সৌভাগ্যশাল আৰু ইয়াৰ উপৰিও ময়ো নতুন কথা কিবা শিকিলোঁ বুলি মই ভাবিছোঁ আৰু এইখিনিও পৰৱৰ্তী সময়ত কামত আহিব বুলি ভাবিয়ে মই আপোনালোকক পুনৰ ধন্যবাদ জনাই মই আপোনালোকক নমস্কাৰ জনাইছোঁ ধন্যবাদ